স্বাগতম জানাইছোঁ মোৰ ইউটিউব চেনেল গীতুমণি কুকিং এণ্ড ব্লগিঙলৈ। এতিয়া বাজিছে ৰাতিপুৱা 6টা আৰু মই উঠি মেলি ইয়াত কলগেট লগাই লৈছোঁ ব্ৰাছত গা ধুই আহোঁ। তাৰপিছত মই আজি কি কি কৰোঁ দিনটো গোটেইখিনি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম যিমানখিনি পাৰোঁ আৰু যিমানখিনি সম্ভৱ হয়। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই যাব আৰু শেষত কমেণ্ট কৰি জনাব কেনেকুৱা পায় মোৰ আজিৰ ভিডিঅ'টো। আৰু যদি নতুন হয় আপোনালোকে যদি নতুনকৈ মোৰ চেনেলত ভিডিঅ' চাবলৈ লৈছে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দি বেল আইকন টিপি দিব। ঠিক আছে, তেতিয়াহ'লে মই গা চা ধুই আহোঁ, আহি আপোনালোকক লগ পাই যাওঁ। কাৰণে আজি আহিলে আৰু আহোঁতে এয়া বৰশীত কাৱৈ মাছ পাইছে, সেয়া লৈ আহিছে। গা পা ধুই আহিলোঁ, আমাৰ ভণ্টিত উঠাই নাই, শুয়ে আছে। এফালে জোঁৱাই সিফালে ভনী জোঁৱাইজন আজি বিশেষ এটা কাম। আৰু এয়া আহোঁতে বনভোগ শাক লৈ আহিছে, আজি এয়া ভাজিম দুপৰীয়া। এতিয়া এয়া ৰুটি চাহ খাই লওঁ। এয়া মায়ে বনভোগ শাকখিনি ধুনীয়াকৈ বাচিলে, এতিয়া ধুব, ধুই ভাজিব। আজি দুপৰীয়া আমাৰ লাঞ্চত থাকিব বনভোগ ভাজি, ইফালে অমিতাৰ খাৰ কাৱৈ মাছেৰে, আৰু ইফালে মচুৰ দাইলটো থাকিবই আৰু কাৱৈ মাছ ভাজি, সেয়াই। ঠিক আছে, মই দেখাই যাম যিমানখিনি পাৰোঁ। এতিয়া দেখাই আছোঁ আপোনালোকক আমাৰ সাপ্তাহিক বজাৰৰ পৰা দেউতাই অনা বস্তুবোৰ যিখিনি লৈ আহিলে আজি। প্ৰত্যেক ৰবিবাৰে আমাৰ ৰামপুৰ মানে আমাৰ গাঁৱত সাপ্তাহিক বজাৰ বহে আৰু তাৰ পৰা বজাৰ আনিছে, দেখাই আছোঁ। এয়া বজাৰৰ মোনাখন, আৰু এয়া তিয়ঁহ একটোপোলা, এইটো কোমোৰা আনিছে, গাজৰ আনিছে, ভাতকেৰেলা আনিছে, বহুত ডাঙৰকৈ বহে আজিৰ বজাৰটো। এয়া জ্বলা, আলু পিঁয়াজ, বিলাহী, নেমু, ভেন্দি, তিতাকেৰেলা চব আনিছে। এইবোৰ এতিয়া মই ধুনীয়াকৈ উলিয়াই ধুই মেলি পেলাই ফ্ৰিজত থৈ দিওঁ। মানে এনেও ধুইয়ে থওঁ আগৰ পৰাই, তথাপি এতিয়া কৰোণাৰ সময় কাৰণে চব বস্তু, যি বস্তু দোকানৰ পৰা বা বাহিৰৰ পৰা অনা হয় গোটেইবোৰ বস্তু আমি ভালকৈ ধুই মেলি লওঁ, কাৰণ ভয় লাগে না। ঠিক আছে, আপোনালোকে ভিডিঅ'টো চাই থাকিব। এতিয়া অলপ নেমু চৰবত বনাওঁ, সেয়া খাইলেও অলপ বহুত গৰম পৰিছে আৰু দেউতাই বজাৰৰ পৰা যিহেতু নেমু আনিলে, এতিয়া চৰবত বনাই অলপ খাই লওঁ। দেউতাই চেনি নাখায় কাৰণে আয়ুষ্টে দিয়া দিম। এতিয়া এই চৰবতখিনি আমি খাই লওঁ, নেমু চৰবত। এতিয়া অমিতাকেইটা কাটি লওঁ ধুনীয়াকৈ, আজি মাছেৰে কাৱৈ মাছেৰে অমিতাৰ খাৰ বনাব।
এয়া বোন খুব ভাত ভাজি আছে, এফালে ভাত দালি হয়েছে, বনাব আছে এয়া অমিতার খার মাছের। আজিও দিছে ইমান রোদ, এই কেইদিন বরষুণ নাই, এইকেইদিন রোদেই রোদ রোদেই রোদ। এইয়া পণ্ডিতে টিভি চোৱাত ব্যস্ত, ভাত বনোৱা হৈছে, এতিয়া খোৱা নাই, খাম আৰু অলপ ঠাণ্ডা হ'ব দিছোঁ, বহুত গৰম যে তাৰ কাৰণে অলপ দেৰিকৈ খাম। এতিয়া ধুনুৰ লগতে অলপ টিভি চাওঁ, এতিয়া 12টাহে বাজিল, 1:30মানত খাওঁ নেকি, অলপ ঠাণ্ডা হৈ লওক, বেছি গৰমে গৰমে খাব নোৱাৰি ইমান গৰমত। টিভি চাওঁ অলপ, ভালো চাই ভালো। এতিয়া ভাত খাই লওঁ, এয়া দালি অমিতা খাই লওঁ। ভাত খোৱা হ'ল, এতিয়া ঘৰৰ ভিতৰতে অকণমান খোজ কাঢ়োঁ, মানে অমিতাৰ খাৰেৰে কাৱৈ মাছৰ জুতি ল'লোঁ, খুব সোৱাদ হৈছে, মায়ে বনাইছিলে, বহুতে সোৱাদ হৈছিলে, যাৰ কাৰণে বহুত ভাত খোৱা গ'ল। এতিয়া অলপ খোজ কাঢ়োঁ, নহ'লে কি ক'ম আৰু, বেছিকৈ ভাত খালে গম পায় নহয়। খাই উঠি অলপ খোজ কাঢ়িলোঁ, এতিয়া অকণমান পকাতে বহি লৈছোঁ, বহুত গৰম দিছে তাৰ কাৰণে, এতিয়া অলপ টাইম ৰেষ্ট ল'ম। বাকী আৰু বিশেষ একো দেখাবলগীয়া নাই আজিৰ ভিডিঅ'ত, তাৰ কাৰণে ভাবিছোঁ আজিৰ ভিডিঅ'টো এইখিনিতে মই সামৰি দিওঁ। আপোনালোকে শেষলৈকে মোক ছাপোৰ্ট কৰাৰ কাৰণে, মোৰ ভিডিঅ'টো চোৱাৰ কাৰণে বহুত ধন্যবাদ জনাইছোঁ, আগলৈ এনেকৈ চাই যাব। ঠিক আছে, তেতিয়াহ'লে আজিৰ ভিডিঅ'টো সামৰোঁ, আৰু যদি ভাল পাইছে তেতিয়াহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব, আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পাইছে আজিৰ ভিডিঅ'টো। ঠিক আছে, বাই বাই।